নমস্কাৰ টাইমিটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো এটা ব্ৰেকিং নিউজ কিয়নো ৰাজ্যত পুনৰ কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে এই মুহূৰ্তত এই ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো পুনৰবাৰ অসমত দুজন লোক কোভিড-19 নাইবা কৰোনাত আক্ৰান্ত হৈছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে কাছাৰ জিলাৰ দুগৰাকীকৈ ব্যক্তিৰ শৰীৰত কৰোনা ভাইৰাছ নাইবা কোভিড-19 ধৰা পৰিছে আৰু কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা এতিয়া সর্বমুঠ যি টেলি আছে সেয়া 106 বৃদ্ধি পাইছে মাত্র কেইটামান মুহূর্তের আগতে স্বাস্থ্যমন্ত্রী আনুষ্ঠানিকভাবে এই কথা প্রকাশ করেছে যত নিজের টুইটারত লিখিছে যে নতুনক দুগী লোক কোভিড-19 নাইবা করোনাত আক্রান্ত হয়েছে আর এই দুয়োগী নতুনক আক্রান্ত দুয়োগী কাছাৰ জিলাৰ বুলি জানিব পৰা গৈছে 106 বৃদ্ধি পাইছে যি অসমত টেলি আছিলে কৰোনাৰ ইয়াৰ ভিতৰত 41 সুস্থ হৈ উঠিছে 60 বৰ্তমান সময়ত চিকিৎসাধীন হৈ আছে 3 মৃত্যু হৈছে আৰু 2 অসমৰ পৰা আন ৰাজ্যলৈ গুচি গৈছে এয়া আমি স্বাস্থ্যমন্ত্ৰীৰ টুইট দেখুৱাইছোঁ য'ত তেওঁ লিখিছে 2 persons অফ কাছাৰ ডিষ্ট্ৰিক্ট হেভ টেষ্টেড কোভিড-19 পজিটিভ এয়া আপোনালোকে দেখিছে য'ত তেওঁ উল্লেখ কৰিছে টোটেল কেচেছ 106 recovered 41 active cases 60 death 3 migrated 2 আৰু অসমত এতিয়া 106 বৃদ্ধি পাইছে টেলিখন 41 চিকিৎসাৰ পৰা তেওঁলোকক শেষ হোৱাৰ পিছত যাবলৈ দিয়া হৈছে 60 চিকিৎসাধীন হৈ আছে 3 কৰোনাত মৃত্যু হৈছে আৰু 2 ইতিমধ্যে অসমৰ পৰা আন ৰাজ্যলৈ গুচি গৈছে কিন্তু ৰাজ্যত এতিয়া কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা পুনৰবাৰ বৃদ্ধি পাইছে আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এই কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে বিগত কেইটা দিনত অতি দ্ৰুতগতিত ৰাজ্যৰ বিভিন্ন প্ৰান্তত কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে আজিও কেইবাগৰাকী লোক আক্ৰান্ত হৈছিলে এজন লোকৰ মৃত্যু হৈছিলে আৰু পুনৰবাৰ কাছাৰ জিলাত এতিয়া নতুনকৈ 2 কোভিড-19 নাইবা কৰোনাত আক্ৰান্ত হৈছে আৰু আনুষ্ঠানিক ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে ইয়াৰ পাছতেই 106 বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা 41 সুস্থ হৈ উঠিছে 60 বৰ্তমান সময়তো চিকিৎসাধীন হৈ আছে আৰু সেই কথা টুইটাৰ একাউণ্টত স্বাস্থ্যমন্ত্ৰীয়ে মাত্ৰ কেইটামান মুহূৰ্তৰ আগতে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে